কেন্দ্ৰ অহা দুই মাহতে ইয়াত স্থাপনা কৰা হ'ব আৰু এই অঞ্চলৰ ৰাইজকো আমি আগবঢ়াই লৈ যোৱাৰ এটা সফল প্ৰয়াস কৰিব পাৰিম বুলি আমি আশা ৰাখিছোঁ। পৰৱৰ্তী সময়ত এটা ৰাস্তা ঘাট প্ৰত্যেকটো উন্নয়নৰ ক্ষেত্ৰত এই অঞ্চলত কাম এতিয়া আৰম্ভ হ'ব পাৰিব। ভৱিষ্যত দুই একমাহৰ ভিতৰত আৰু 600-700 পৰিয়ালক আমি পট্টা দিয়াৰ ব্যৱস্থা কৰিম। নেতৃত্ব যেতিয়া সবল থাকে, সবল নেতৃত্বই প্ৰত্যেকটো বাধাক নেওচি আগবাঢ়িব পাৰে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই প্ৰতিভাও আছে, গুণো আছে। অসমৰ কাৰণে আৰু বিশেষকৈ ঢেকীয়াজুলি সমষ্টিৰ কাৰণে আজিৰ দিনটো এটা বিশেষ দিন আৰু এই দিনটোক এই অঞ্চলবাসী ৰাইজে কোনোদিন পাহৰিব নোৱাৰিব। আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সবল নেতৃত্বত দীঘলীয়া 20 বছৰ যিটো দাবী উঠি আছিল যে খিলঞ্জীয়া ভূমিপুত্ৰক মাটিৰ পট্টা দিব লাগে, আজি এই দাবীটোক আমি বাস্তৱ কৰিব পাৰিলোঁ আৰু 1300ৰো অধিক পৰিয়ালক 14,000 বিঘা ভূমি আমি পট্টাত স্থানান্তৰণ কৰি তেখেতসকলক আগবঢ়াই দিছোঁ। অহা দিনবোৰত আৰু খিলঞ্জীয়া ভূমি পট্টাহীন মানুহক আমি মাটিৰ পট্টা আগবঢ়াম আৰু গোটেই কামটোক মুখ্যমন্ত্ৰী ডাঙৰীয়াই নেতৃত্ব দিছে। তেখেতৰ দিহা পৰামৰ্শ মাৰ্গদৰ্শনৰ কাৰণে আজি এই সফলতাটো আমি অৰ্জন কৰিব পাৰিছোঁ। মই জিলা উপায়ুক্ত আৰু ADC জ্যোতিবা বৰা বাইদেউকো ধন্যবাদ দিছোঁ যে তেখেতসকলৰ চেষ্টাত এই কামটো সফল হৈছে। ৰাইজ আজি বহুত উৎসাহত আছে যে মাটিৰ অধিকাৰটো আমি পালোঁ। ভূমিপুত্ৰ আছিল তেখেতসকল, কিন্তু ভূমি নাছিল। আজি প্ৰকৃত অৰ্থত তেখেতসকলে ভূমিৰ গৰাকী হ'ল।